हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेज्जा करूँ आपलोक चाइছে आरजेड के टुटोरियल यूट्यूब चैनल আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যে অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰম্ভ এই ডিসেম্বৰ মাহত হয় 20 তাৰিখৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰু এই অধিৱেশনত কি কৈছে সকলোখিনি কথা এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আৰম্ভ কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পোৱাৰ বাবে তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াত কি কৈছে চাওক 20 ডিসেম্বৰৰ পৰা অসম বিধানসভাৰ শীতকালীন অধিৱেশন আৰম্ভ 11 নৱেম্বৰত হ'ব নৱনিৰ্বাচিত 5 বিধায়কৰ শপত গ্ৰহণ অহা 20 ডিসেম্বৰৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন 20 ডিসেম্বৰৰ পৰা 24 ডিসেম্বৰলৈ 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব লগা এই অধিৱেশনৰ বাবে যাৱতীয় অনুমোদন ল'বলৈ ৰাজ্য চৰকাৰে এই সম্পৰ্কীয় এটা ফাইল ৰাজ্যপাললৈ প্ৰেৰণ কৰিছে ইফালে সদ্য সমাপ্ত বিধানসভাৰ উপনিৰ্বাচনত অসম বিধানসভালৈ নিৰ্বাচিত 5 গৰাকী বিধায়ক অহা 11 নৱেম্বৰত শপত গ্ৰহণ কৰোৱা হ'ব বুলি বিধানসভা সচিবালয়ে জানিবলৈ দিছে বিধানসভালৈ নিৰ্বাচিত এই 5 গৰাকী বিধায়ক হল ক্ৰমে থাওৰাৰ সুশান্ত বৰগোহাঁই মৰিয়নিৰ ৰূপজ্যোতি কৰ্মী গোসাইগাঁৱৰ জিৰণ বসুমতাৰী তামুলপুৰৰ জলেন দৈমাৰী ভৱানীপুৰৰ ফণীধৰ তালুকদাৰ তো ফ্ৰেন্ড আজিৰ ভিডিঅ মানে যদি ভাল লাগে তেন্তে লাইক কৰিব আৰু শেয়াৰ কৰিব